পেৰিছ অলিম্পিকত পদক জিনিলে আমান শেৰাৱাতে। পুৰুষৰ 57 কেজি ফ্ৰীষ্টাইল শাখাত ব্ৰঞ্জৰ পদক জয় অমনৰ। পট ৰিকৰ মল্ল যুঁজাৰু ডাৰিয়ান ক্ৰুজৰ বিৰুদ্ধে জয়লাভ অমনৰ। মাত্ৰ 10 বছৰ বয়সতেই পিতৃ মাতৃক হেৰুৱাই অনাথ হৈ পৰিছিল আমান। আমানৰ বাবে ককাকৰ ঘৰখনি আছিল সকলো। খুৰা খুৰীয়েকৰ তত্বাৱধানত নিজৰ ভনীয়েকৰ সৈতে ডাঙৰ দীঘল হৈছিল আমান। তেনে সময়তে 12 বছৰীয়া আমানক ছত্ৰশাল কুস্তি একাডেমীত ভৰ্তি কৰি দিছিল পৰিয়ালে। সেই সময়ছোৱাত লাজুকীয়া, কথা বতৰা নপতা, নিঃসংগ হৈ থাকি ভালপোৱা আৰু শাৰীৰিকভাৱে দুৰ্বল অমনক দেখি প্ৰশিক্ষকে ভাবিবই পৰা নাছিল অমনে এদিন মল্লযুঁজ খেলিব পাৰিব। কিন্তু অমনে আন সকলোৰে পৰা আঁতৰি মল্লযুঁজত এনেকৈয়ে আত্মনিয়োগ কৰিছিল, তাৰ পৰিণতি আজি বিশ্বৰ চকুৰ সন্মুখত। ব্ৰঞ্জৰ পদক জয়ৰ যুঁজত পট’ ৰিকৰ প্ৰতিপক্ষক ধৰাশায়ী কৰি পুৰুষৰ 57 কেজি ফ্ৰীষ্টাইল শাখাত তৃতীয় স্থান লাভ কৰিলে 21 বছৰীয়া অমনে। ব্যক্তিগতভাৱে অলিম্পিক পদক জিকা ভাৰতৰ সৰ্বকনিষ্ঠ খেলুৱৈত পৰিণত হ'ল আমান। ইয়াৰ আগতে 2022 চনত বিশ্ব চেম্পিয়নশ্বিপত 23 বছৰ অনুৰ্ধৰ খেলি সোণৰ পদক লাভ কৰিছিল আমান শেৰাৱাতে। শুকুৰবাৰে অলিম্পিকৰ মেডেল পোৱাৰ পিছতেই নিজৰ পিতৃ মাতৃক সুঁৱৰি আমানে ক'লে, তেওঁলোকেতো জানিবই নোৱাৰিলে মই মল্লযোদ্ধা হ'লোঁ, দেশৰ জাৰ্চি পৰিধান কৰিলোঁ, অলিম্পিকৰ দৰে পদক জয় কৰিলোঁ, গতিকে এই মেডেল মা দেউতাৰ বাবে। আনহাতে আমানৰ পদকেৰে ভাৰতৰ পদকৰ সংখ্যা 6টালৈ বৃদ্ধি পালে। এই পৰ্যন্ত ভাৰতে লাভ কৰিলে 1টা ৰূপ আৰু 5টা ব্ৰঞ্জৰ পদক। উল্লেখযোগ্য, কাইলৈ পেৰিছ অলিম্পিকৰ অন্তিমটো দিন। সামৰণি পৰিব বিশ্ব ক্ৰীড়া মহোৎসৱৰ। ইণ্টাৰনেশ্যনেল ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।